বোকাত বোকাতটো নামিব লাগে না, বোকাত নামাত কোনে বাধা দিছে? আমিতো গুৱাহাটীত ফাকু, এদিন ৰঙৰ খেলো, এদিন বোকাৰ খেলো, বোকাত নামাতটো কাৰো আপত্তি নাই। গতিকে বাকীখিনি ধুবুৰীৰ বোকাত তেওঁলোকে নামি থাকক, আমিতো নাযাওঁ এই ধুবুৰীৰ বোকাত নামিব। আমগুৰি সমষ্টিৰ বিধায়ক, অসম গণ পৰিষদ দলৰ জ্যেষ্ঠ নেতা প্ৰদীপ হাজৰিকা ডাঙৰীয়াৰ বাসভৱনলৈ মোৰ আজি অহাৰ সৌভাগ্য হ'ল। তপন গগৈ ডাঙৰীয়াৰ নিৰ্বাচনৰ বাবে তেখেতৰ আমি সহযোগিতা বিচাৰিছোঁ, মিত্ৰজোঁটৰ এটা সদস্য দল হিচাপে, আৰু লগতে গোটেই পুৰণা আমগুৰি সমষ্টিৰ গণ পৰিষদ পৰিবাৰটোৱে যাতে আমাক সম্পূৰ্ণ সহায় কৰে, তাৰ বাবে মই তেখেতক অনুৰোধ জনাইছোঁ। প্ৰভাৱ এইটোৱে, আগত আমগুৰি বুলি ভোট হৈছিল, এইবাৰ শিৱসাগৰ আৰু নাজিৰা বুলি হ'ব। বোকাতটো নামিব লাগে না, বোকাত নামাত কোনে বাধা দিছে? আমিতো গুৱাহাটীত ফাকু, এদিন ৰঙৰ খেলো, এদিন বোকাৰ খেলো, বোকাত নামাতটো কাৰো আপত্তি নাই। কিন্তু এইটো কথা চবেই জানে যে বদৰুদ্দিন আজমল এজন সাম্প্ৰদায়িক ব্যক্তি, আৰু ৰকিবুল হুছেইন বনমন্ত্ৰী হৈ থাকোঁতে গড়বিলাকৰ কি অৱস্থা হৈছিলে? মই দুটা সঁচা কথাই কৈছোঁ, ইয়াত বোকা আৰু সম্পৰ্ক কি আছে, হয় নহয়? গতিকে বাকীখিনি ধুবুৰীৰ বোকাত তেওঁলোকে নামি থাকক, আমিতো নাযাওঁ এই ধুবুৰীৰ বোকাত নামিব। মই অকণমান আমাৰ বিজেপি দলৰ কাৰ্যকৰ্তাখিনিকো সাক্ষাৎ কৰিম, ৰাতি মই তিতাবৰত থাকিম, অলপমান দলীয় আলোচনাখিনি কৰি কালি মই গুৱাহাটীলৈ উভতিম। আজি শেহতীয়া পৰিস্থিতিত কাজিৰঙা আৰু যোৰহাটৰ মাজত কিমান মাৰ্জিন? চাওক, কাজিৰঙা সমষ্টিত আমাৰ এটা অসুবিধা আছে যে আগৰ যিটো যমুনামুখ সমষ্টি বা বিন্নাকান্দি সমষ্টি, তাৰ জনগাঁথনিটো আমাৰ অনুকূল নহয়। কিন্তু এইবাৰ তাতো আমি বৃহৎ ভোট পাম, কিন্তু তথাপিতো আমি কিছু পিছুৱাই আৰম্ভ কৰিম। তাৰপিছত লামডিং, হোজাই, বৰহমপুৰ, কলিয়াবৰ, ইয়াত আমি অলপ ভোটত জিকি গোলাঘাটটো আমি পূৰা চুইপ কৰিম। গতিকে কাজিৰঙাৰ অংকটো তেনেকুৱা। শিৱসাগৰত প্ৰত্যেকটো ছিটেই বিজেপিৰ কাৰণে ভাল, চৰাইদেউত প্ৰত্যেকটো ছিটেই বিজেপিৰ কাৰণে ভাল, যোৰহাটত প্ৰত্যেকটো ছিটেই বিজেপিৰ কাৰণে ভাল, মাজুলীত প্ৰত্যেকটো ছিটেই, মাজুলী ছিটটো বিজেপিৰ কাৰণে ভাল। গতিকে মই যোৰহাটত 3 লাখ ভোট আশা কৰিম।